नमस्कार मरमर छात्र छात्री सकल आज तुम लोग नवम श्रेणी विज्ञान विषय परमाणु गठन ये पाठ तो तुम लोग आलोचना ऊल्सो सकुए अंशग्रहण करा छात्र छात्री सकल इतना तुम लोग चाबाचन आज आम पाठ परमाणु गठन इतना पाठ तो आरम्भ करारे आम पाठ संयोजित परमाणु ये परमाणुनो कि ये सम्पर्क जानवासन पदार्थर मौलिक गाँथनी आरो इ गधुर केन्द्रीय न्यूक्लियास आरो ऋणात्मक आधानजुक्त इलेक्ट्रनर डावरे गठित कणा ये हुइसे परमाणु इतना यह पाठ तुम लोग परमाणु सम्पर्क जी गठन आसे ये गठन जानिबर कारणे तुम लोग प्रथम तीनिटा अवपारमाणविक कणार विषय तुम लोग जानि लब लागिब इतना यह तीनिनो अवपारमाणविक कणा कि इलेक्ट्रन प्रोटन और न्यूटन इतना इलेक्ट्रन प्रोटन और न्यूटनर कथा अहर लगे तुम लोग पूर्वर कितपत तुम लोग पढ़ीसा जे इलेक्ट्रन जे जे थॉमसने आविष्कार करिसिल और प्रोटन से गोल्डस्टीन और न्यूटन से जेम्स सैडविक ये तीन परमाणुविदे इलेक्ट्रन प्रोटन और न्यूटनर धारणा तो पुनप्रथम आनी दिल इतना तुम लोग पाठ उल्लेखित आसार पीछते केथोड रश्मि से 1886 सन गोल्डस्टीने गेसर विद्युतमुखन जी धनात्मक रश्मिर उपस्थिति धरा पेलाइसिल सेई रश्मिके कोवा हैछे केथोड रे बा केथोड रश्मि एतिया तार पिछते तोमालोकर एटा क्वेश्चन आछे जे एटा प्रोटन आरु एटा इलेक्ट्रन थाकिले आधान बहन करिब पारिबने एतिया तोमालोके निजे भाबिसासुन प्रोटन आछे एटा इलेक्ट्रन आसे एटा अर्थात दुईटा हम कि उदासीन प्रथम गति के प्रथम हमें तार मजेद आधान परिवाहित हम नारे इतना आम पाठ संयोजित परमाणु जी शब्द आज परमाणु अर्थात एटम ये एटम शब्द तो ग्रीक भाषार एटमस शब्दर पर जार अर्थ से भांग ना इतना यह परमाणु गठन सम्पर्क भिन्न जन परमाणुविदे भिन्न धरण मत पोषण করিছে এতিয়া প্ৰথমতে আমি আহোছোন তোমালোকৰ কিতাপৰ পাঠত উল্লেখিত থমছনৰ আৰহি পৰমাণু ক্ষেত্ৰত থমছনেনো কেনেকুৱা ধৰণৰ তেওঁৰ স্বীকাৰ্য আগবঢ়াইছিল তেওঁ এনেকুৱা ধৰণৰ এটা তোমালোকৰ কিতাপত ছবি আছে তোমালোকে চিত্ৰটো যদি চোৱা তেতিয়া তেওঁ তাৰ কাষতেই দুই ধৰণৰ পইণ্ট তোমালোকক ক্লেৰিফাই কৰিছে যে এক নম্বৰ দিছে তেওঁ পৰমাণু এটা ধনাত্মকভাৱে আহিত একোটা গোলক তাত ইলেক্ট্ৰনবোৰ সোমাই থাকে আৰু দুই নম্বৰ তেওঁ দিছে যে धनात्मक आधानजुक्त और ऋणात्मक आधानर मान समान अर्थात परमाणु एटा बैद्युतिक भावे प्रथम ये कथा तो उल्लेखित करे अर्थात थॉमसनर जी ए आर्हि ये आर्हि आम एने भाव पार्जे एट तरमुजर कथा आम कल्पना कर लो पार जने के तरमुजर भर रंगा कोमल भर गुटीबूर जनेदर सिचरित थके ठीक सीदर परमाणु এনেকে এই গোলকটোৰ ভিতৰত ইলেক্ট্ৰনবোৰ সোমাই থাকে বুলি থমছনে তেওঁৰ আৰহিত উল্লেখিত কৰিছে থমছনৰ আৰহিৰ পিছতে এগৰাকী পৰমাণুবিদ ৰাদাৰফৰ্ডে তেওঁ নিজৰ আৰহি প্ৰদৰ্শন কৰিছে তেওঁ আৰহিত কি কৰিছে তোমালোকে চাবাচোন তেওঁ এনেকুৱা এখন সোণৰ পাত লৈছে তেওঁ সোণৰ পাত এই কাৰণেই লৈছে যে সোণৰ পাত হৈছে বহুত পাতল প্ৰায় 1000 পৰমাণুৰ থাক এটাৰ সমান ডাঠ বলি কব পাৰি অৰ্থাৎ ইয়াৰ মাজেদি সোণৰ পাতখনৰ মাজেদি তেওঁ কিছুমান আলফা ৰশ্মি চাবলৈ দিছিল আলফা ৰশ্মি চাবলৈ দিওঁতে বেছি পৰিমাণৰ ৰশ্মি পাতখনৰ মাজেৰে কি হৈ গৈছে পাৰ হৈ গৈছে আৰু দুই এডাল ৰশ্মি পাতখনৰ পৰা বিক্ষেপিত হোৱা দেখা পোৱা গৈছে অৰ্থাৎ যি বাটেৰে আছে সেই বাটেৰে যোৱা নাই বেলেগ বাটেৰে গুচি গৈছে আৰু প্ৰায় 12000 কণাৰ ভিতৰত এটা কণা অহা বাটেৰে উভতি অহা যেন দেখা পোৱা গৈছে ইয়াৰ ফলত তেওঁ তিনি ধৰণৰ কথা অনুভৱ কৰিছিল এই তিনি কথানো কি তোমালোকে চোৱাচোন এক নম্বৰ তেওঁ কৈছে যে পৰমাণুৰ ভিতৰৰ সৰহভাগ ঠাই শূন্য কাৰণ পৰমাণুৰ বেছিভাগ আলফা ৰশ্মি কি হৈছে পাতখনৰ মাজেদি পাৰ হৈ গুচি গৈছে দুই নম্বৰ তেওঁ দিছে পৰমাণুৰ ভিতৰত ধনাত্মকভাৱে আহিত আধান কম ঠাই আগুৰি থাকে অৰ্থাৎ কি কাৰণে কম ঠাই আগুৰি আছে যে বেছিভাগ ৰশ্মিয়ে কি হৈছে পাতখনৰ মাজেদি পাৰ হৈ গৈছে মাত্ৰ কেইডালমান ৰশ্মিহে বিক্ষেপিত হৈছে আঁতৰি গৈছে তিনি নম্বৰতে দিছে আলফা কণাবোৰ 180 ডিগ্ৰী কোণত বিক্ষেপিত হৈছিল খুব কম আলফা কণা 180 ডিগ্ৰী কোণত বিক্ষেপিত হৈছিল ইয়াৰ পৰাই তেওঁ গম পোৱাই যে এই চিত্ৰটো দেখিলে
অর্থাৎ পরমাণুর কেন্দ্র ভাগত এক নির্দিষ্ট ধনাত্মক আধান আছে। এই নির্দিষ্ট ধনাত্মক আধানটকে তেও নিউক্লিয়াস বলি নামাকরণ করেছিল। এটা সাবাসন ছাত্রছাত্রীসকল, যদিও রাদারফোর্ডে এই তত্ত্বটো ইমান সুন্দর ধরনে ব্যাখ্যা করেছিল, তথাপিও রাদারফোর্ডর পরমাণু আর্হির ক্ষেত্রত কিছু সংখ্যক ভুল থাকি গৈছে বলি অন্য পিছৰ পৰমাণুবিদসকলে কৈছিল। কাৰণ এই ধৰণে যদি রাদারফোর্ডে কোৱাৰ ধৰণে যদি এটা পৰমাণুৰ নিৰ্দিষ্ট কক্ষৰ ভিতৰতে এনেকৈ ইলেক্ট্ৰনবোৰ ঘূৰি থাকে বুলি কয়, অৰ্থাৎ বৃত্তাকাৰ পথত যদি ইলেক্ট্ৰনবোৰ ঘূৰি থাকে, এদিন কি হ'ব, ইলেক্ট্ৰনবোৰে শক্তি হেৰুৱাই পৰমাণুৰ গৰ্ভত জাহ যাব পাৰে। সেইকাৰণে রাদারফোর্ডৰ পৰমাণু আৰ্হিৰ সীমাবদ্ধতা বুলি ক'ব পাৰি। রাদারফোর্ডৰ পিছত অন্য এগৰাকী পৰমাণুবিদ বোৰৰ আৰ্হি তেওঁ প্ৰদৰ্শন কৰি থৈ গৈছে। বোৰে কৈছে যে এক নম্বৰতে তেওঁ বোৰে এনেকুৱা ধৰণৰ চিত্ৰ এটা তোমালোকৰ কিতাপত অংকন কৰা আছে বোৰৰ আৰ্হি, আৰু বোৰৰ আৰ্হিত লিপিবদ্ধ আছে যে নিৰ্দিষ্ট কক্ষপথ থাকে, নিৰ্দিষ্ট কক্ষপথ থাকে আৰু বিচৰণ কৰা ইলেক্ট্ৰনবোৰে শক্তি বিকিৰণ নকৰে। অৰ্থাৎ আগৰ যি রাদারফোর্ডে কৈছিল শক্তি বিকিৰণ কৰে নকৰে তেওঁ এই কথাত উল্লেখ কৰা নাছিল। যদি শক্তি বিকিৰণ কৰি থাকে তেতিয়াহ'লে সি পৰমাণুৰ গৰ্ভত জাহ যোৱাৰ চান্স আছিল। গতিকে এই ক্ষেত্ৰত বোৰৰ যি স্বীকাৰ্য দুইটা দি থৈছে, বোৰৰ নিৰ্দিষ্ট কক্ষপথ থাকিব লাগিব আৰু বিচৰণ কৰা ইলেক্ট্ৰনবোৰে শক্তি বিকিৰণ নকৰে। শক্তি বিকিৰণ নকৰে গতিকে বোৰে এনেকুৱা ধৰণৰ কিছুমান নিৰ্দিষ্ট কক্ষপথ দিছে আৰু এই কক্ষপথবোৰ অৰ্থাৎ এই চেলবোৰক তেওঁ কে এল এম এন অৰ্থাৎ এই শক্তি স্তৰবোৰক তেওঁ এনেকুৱা ধৰণে নামকৰণ কৰিছে। আৰু এটা চেলত থকা ইলেক্ট্ৰনৰ সৰ্বোচ্চ সংখ্যাটো তেওঁ 2n² এই ধরনে লিখেছে। যদি এনর মান 1 হয় তেতিয়া হব 2, এনর মান 2 হলে হব 8, এনর মান 3 হলে হব 18 আর এনর মান 4 হলে হব 32। অর্থাৎ প্রথম কক্ষ 2টা 8টা 18টা 32টা এই ধরনের ইলেকট্রনবোৰ সজ্জিত হৈ থাকিব পাৰে বুলি বোৰৰ যি আৰ্হি পৰমাণুৰ ক্ষেত্ৰত তেওঁ থিৰাং কৰিছিল। কিন্তু তেওঁ যি বহিঃতম কক্ষ অৰ্থাৎ এইটোৰ যদি আমি চাওঁ বহিঃতম কক্ষ এন চেলটো, এই এন চেলটোত অৰ্থাৎ এই চেলটোত যদি এই পৰমাণুটোৰ কাৰণে এইটো বহিঃতম কক্ষ হয়, এই বহিঃতম কক্ষত সদায় 8টাহে ইলেক্ট্ৰন সজ্জিত হৈ থাকিব পাৰিব বুলিও তেওঁৰ যি আৰ্হি তাত লিপিবদ্ধ কৰি থৈ গৈছে। ছাত্ৰছাত্ৰীসকল, আজি তোমালোকৰ লগত পৰমাণুৰ গঠন সম্পৰ্কে কিছু আলোচনা কৰিলোঁ আৰু ইয়াৰ পিছৰ পাঠ্যাংশৰ যিখিনি জানিবলগীয়া তথ্য আছে এইখিনি জানিবৰ বাবে তোমালোকে আমাৰ পিছৰ ভিডিঅ'টোলৈ অপেক্ষা কৰিবা।